हेलो फ्रेंड्स, वेलकम बैक टू माय अनदर वीडियो। और आज है 27 नवंबर और संडे है। मैंने जो बोला था इतने दिनों से कुछ प्रोग्राम है, असमिस प्रोग्राम, और उसके लिए मैं आज रेडी हो चुकी हूँ सादर मेखला पहन के। आज हम लोग जा रहे हैं हमारे असमिस कम्युनिटी गगना की तरफ से भूपेन हजारिका का स्मृति दिवस मनाने जा रहे हैं, तो वहाँ पर हम लोग भी पार्टिसिपेट करने वाले हैं। अलीना भी कुछ डांस करने वाली है, मैं आज प्रोग्राम का एंकरिंग भी करने वाली हूँ, तो आप लोग देखते रहिए, आज का प्रोग्राम बहुत अच्छा होगा। तभी हम लोग जा रहे हैं प्रोग्राम के लिए और अलीना भी डांस करेगी, तो डांस का ड्रेस पहन के ही लिया है अभी। তেখেতে 125 বছর বিজ্ঞাপন জগতত বিজ্ঞাপনের ছবির প্রযোজক হিসাবে কাম করেছে। তেখেতক আজির অনুষ্ঠানলৈ সাদরে আদরণি জানালো। নমস্কার, ইয়ালে আহিবলৈ বিচৰাৰ দৰে হয়। আচলতে আহিবলৈ বিচৰাৰ কথাটো হ'ল এইখিনি সন্মানৰ যোগ্য বুলি মই নিজক নেভাবোঁ প্ৰথম কথা। দ্বিতীয় কথা, ডক্টৰ ভূপেন হাজৰিকাৰ এইটো অনুষ্ঠানত আহি মোৰ নিচিনা মানুহ এটা ক'ব লগা কিবা আছে বুলিও মই নাভাবোঁ, কিন্তু তথাপিও এইখিনি সুবিধা দিয়াৰ কাৰণে ধন্যবাদ। কাৰণ ডক্টৰ ভূপেন হাজৰিকাৰ কথা যেতিয়াই মই ভাবোঁ, এতিয়া বহুত মানুহতকৈ মোৰ চিন্তাধাৰাটো অকণমান সলনি হয়। ইয়াত মই এনেকুৱা একো কথাই ক'ব নোৱাৰোঁ যিখিনি কথা আপোনালোকে ইতিমধ্যে নাজানে, কিন্তু যেতিয়া ডক্টৰ ভূপেন হাজৰিকাৰ কথা আমি নতুন প্ৰজন্মৰ মানুহ, আজিকালিৰ ল'ৰা ছোৱালীবোৰক কওঁ, বিশেষকৈ 21 শতিকাৰ যিখিনি নতুন প্ৰজন্মৰ ল'ৰা ছোৱালী, সিহঁতক যেতিয়া ডক্টৰ ভূপেন হাজৰিকাৰ কথা কওঁ, তেতিয়া কি কওঁ সেইটোলৈ আমাৰ অসুবিধা হয়। তেতিয়া নিজৰ প্ৰশ্ন সুধিবৰ মন যায়, ডক্টৰ ভূপেন হাজৰিকা কোন হয় আচলতে? যদি আপোনালোকে কয় যে ডক্টৰ ভূপেন হাজৰিকা কোন হয়, মনে মনে ভাবি লওক, এজন অনা অসমীয়া মানুহক আপুনি ডক্টৰ ভূপেন হাজৰিকাৰ বিষয়ে বুজাবলৈ গৈছে, তেওঁক আপুনি বুজাব খুজিছে ডক্টৰ ভূপেন হাজৰিকা কিমান ডাঙৰ। ধন্যবাদ। এতিয়া আমি পরবর্তী অনুষ্ঠানলৈ আহিছো। মহাবাহু ব্রহ্মপুত্র এই গীতটোত নৃত্য পরিবেশন করিব লনি গুজর বৰুৱা আর লিপি গুজর বৰুৱাই। তেখেতসকলক মঞ্চলৈ আহিবলৈ অনুরোধ জনোৱা হল। Thank you.
কিছু দিব লাগে দিন যাবলে হলে মন আছে দুই গুরু
সারাদিন ঘুরে ঘুরে কিছুদিন বরফুনে বরফুনে ভিজা ছিলাম বিপক্ষেই ব্যবহার ধোয়া happy
নৃত্য আর গীত পরিবেশন করেছে। বহুদিনের পৰা প্র্যাকটিস করে আসিল আর আজি এই প্রদর্শন করেছে, তার আমি বহুত বহুত ধন্যবাদ জানালো সকলকে। লিপি ভোজর বড়ুয়া রুমা বাইদেউয়ে মানপত্র প্রদান করেছে। রীতা শইকীয়া বাইদেউয়ে নির্বাণ পাঠক মানপত্র প্রদান করেছে। এলিনা রমা রিধিমা সাংবাই